বৰ ধুনীয়া ধুনীয়া চৰাই নিলে নিলে কিনি আনিছে নি চৰাই কিমান কেইটা বা এটাই কিমান দাম কৈছে এযোৰা হাওয়া देखो इस तरफ देखो ये दोनों बैठा हुआ है ইয়াতো দুটা আছে চোৱা আমি এটা ফল আনিছো এটো কৈছে सीताफल বুলি का नाम सीताफल है और राम का जमाने में राम বনবাসৰ টাইমত किया था খাইছিলে হেতু পা কয় হেনো सीताफल বুলি सीताफल को खाया था सब इसलिए इसका नाम है सीताफल